টকা পয়সা না থাকিলেই মানু কেতিয়াও দুখিয়া নহয় প্রকৃত দুখিয়া সেইজন যার এটা সুন্দর মন না স্মৃতিবর কই বেশি বিশ্বাসী মানুষের সংগ এরি গলেও গেলেও তো মুহূর্ত মরার লগত থাকে একো নাই এই শব্দ দুটার মাজত বহুত কথাই লুকাই থাকে কেতিয়াবা খং কেতিয়াবা অভিমান আৰু কেতিয়াবা অযুত বেদনা জীৱন সলনি কৰিবলৈ অভ্যাস সলনি কৰাটো অতি প্ৰয়োজনীয় ধুমুহা বেছি হ'লে গছ ভাঙি যায় আৰু ইগ' বেছি হ'লে সম্পৰ্ক ভাঙি যায় জীৱন সকলোৰে বাবে এক নহয় জ্ঞানীৰ বাবে উপহাৰ মূৰ্খৰ বাবে নাটক ধনীৰ বাবে উপভোগ আৰু দুখীয়াৰ বাবে সংগ্ৰাম স্মৃতিবোৰে কেতিয়াবা কন্দুৱায় আৰু কেতিয়াবা হহুৱায় কাৰণ স্মৃতিবোৰ বৰ বিশেষ ক'ৰবাত যদি সুখ আকৌ ক'ৰবাত দুখ মানুহৰ মনত সোমাবলৈ বহুত সময়ৰ প্ৰয়োজন কিন্তু মনৰ পৰা ওলাই আহিবলৈ এক মুহূৰ্ত সময়েই যথেষ্ট মানুহৰ ওচৰত যিমানেই সহজলভ্য হ'ব সিমানেই নিজৰ মূল্য হেৰুৱাব মনত ৰাখিব সহজলভ্য বস্তু মূল্যহীন হৈ পৰিবলৈ বেছি সময় নালাগে সেয়েহে কাহানিও কোনো ক্ষেত্ৰত কাৰো ওচৰত সহজলভ্য নোহোৱাতো আত্মসন্মান ৰক্ষাৰ প্ৰথম ষ্টেপ বুলি গণ্য কৰিব